হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? আশা কৰোঁ ভালেই। মই ৰিহান আৰু লৈ আহিছোঁ তোমালোকৰ বাবে এটা নতুন ভিডিঅ'। আজিৰ ভিডিঅ'টোত মই তোমালোকক ক্লাছ 7ৰ আছামিছৰ চেপ্টাৰ 3 যাৰ নামটো হ'ল আনন্দৰাম বৰুৱা, সেই চেপ্টাৰটোৰ গোটেই কুৱেশ্যন এণ্ড আনচাৰ দিম আৰু লগতে যোনবোৰ ইম্পৰ্টেণ্ট হয় সেইবোৰ কৈ দিম যে এইটো কুৱেশ্যন ইম্পৰ্টেণ্ট আৰু ইম্পৰ্টেণ্ট নোহোৱাবোৰ নিদিওঁ। ঠিক আছে, সেইবোৰ পঢ়িব নালাগে, মাথা গৰম কৰিব নালাগে সেইবোৰৰ কাৰণে এনো জাষ্ট যোনবোৰ ইম্পৰ্টেণ্ট সেইবোৰ মই কৈ দিম, সেইবোৰ পঢ়িবা আৰু ফুল মাৰ্কছ স্ক'ৰ কৰা। ঠিক আছে, তো বোলা 1 নম্বৰ প্ৰশ্নটো হ'ল পাঠটো শুদ্ধ আৰু স্পষ্টকৈ পঢ়া। এইটোনো আৰু কি ক'ম, এইটো তোমালোকে চাগে পঢ়িলাই ভালকৈ, হয়। এতিয়া 2 নম্বৰ প্ৰশ্নটো হ'ল ক আনন্দৰাম বৰুৱাৰ জন্ম ক'ত হৈছিল? ইয়াৰ আনচাৰটো হ'ব গুৱাহাটীৰ ৰজা দুৱাৰত। ঠিক আছে, গুৱাহাটীৰ নহয়, আই থিংক উত্তৰ গুৱাহাটীৰ আছিল। উত্তৰ গুৱাহাটী লিখিবা। ঠিক আছে, উত্তৰ গুৱাহাটীৰ ৰজা দুৱাৰত। এতিয়া 6 নম্বৰ কুৱেশ্যনটোলৈ, তেওঁৰ পিতৃ মাতৃৰ নাম কি আছিল? আনচাৰটো হ'ব তেওঁৰ পিতৃৰ নাম আছিল গৰ্গৰাম আৰু মাতৃৰ নাম দুৰ্লভেশ্বৰী। ঠিক আছে, এতিয়া 9 নম্বৰ কুৱেশ্যনটো লওঁ, আনন্দৰাম বৰুৱাই কলকাতাৰ কোন কলেজত নামভৰ্তি কৰিছিল? ইয়াৰ উত্তৰত আমি ক'ব লাগিব প্ৰেচিডেঞ্চি কলেজত। 10 নম্বৰ কুৱেশ্যনটো হ'ল আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থা কিয় প্ৰতিষ্ঠা কৰিছিল? ইয়াৰ উত্তৰটো হ'ব আনন্দৰাম বৰুৱাৰ স্মৃতি ৰক্ষাৰ বাবে। 3 নম্বৰ কুৱেশ্যনটো হ'ল এবাই লেকৰ সম্পূৰ্ণ নামটো ইংৰাজী আৰু অসমীয়াত লিখা। ইয়াৰ আনচাৰটো মই কিতাপতে দেখাই দিছোঁ তোমালোকক, চোৱা। এইটো ইংলিছত আনন্দৰাম বৰুৱা ইনষ্টিটিউট অফ লেংগুৱেজ আৰ্ট এণ্ড কালচাৰ আছাম, আৰু অসমীয়াত হ'লে আমি ক'ব লাগিব, অসমীয়াটো ইয়াতে আছে ৰ'বা, আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সংস্থা। অসমীয়াত এইটো আৰু ইংলিছত এইটো। ঠিক আছে, এতিয়া আমি আমাৰ নেক্সট কুৱেশ্যন 4 নম্বৰ কুৱেশ্যনটোলৈ। 4 নম্বৰ কুৱেশ্যনটোত আমাক কোনটো পুথি আনন্দৰাম বৰুৱাই লিখিছিল সেয়া চিনাক্ত কৰিব দিছে। মই চোৱা এনেকৈ কাৰচিন যোনকেইটা মাৰি দিছোঁ সেইকেইটা আনন্দৰাম বৰুৱাই ৰচনা কৰিছিল। প্ৰাচীন ভাৰতৰ ভূগোল, ভৱভূতিৰ মহাবীৰ চৰিত, ইংৰাজী সংস্কৃত অভিধান, উচ্চ সংস্কৃত ব্যাকৰণ, সৰস্বতী কণ্ঠাভৰণ, সংস্কৃত ভাষা বৃহৎ ব্যাকৰণ, সংস্কৃত শিক্ষাৰ্থী সহচৰ। অ'কে, এইখিনি আছিল। 5 নম্বৰ কুৱেশ্যনটো হ'ল আনন্দৰাম বৰুৱাই ICS পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত বিলাতত হোৱা বয়সৰ বিতৰ্কত মিষ্টাৰ গ্ৰেণ্ড ডাফে দিয়া মন্তব্যটো নিজৰ ভাষাত লিখা। অ'কে, এইটো মই তোমালোকক ডিছপ্লেত দি দিছোঁ, চোৱা। পঢ়ি থাকিলে বহুত ডাঙৰ হৈ যাব, সেইকাৰণে এনেকৈ ডাইৰেক্ট প'ষ্ট কৰি লিখি লোৱা। অ'কে, আশা কৰিছোঁ লিখি ল'লা। এতিয়া 6 নম্বৰ কুৱেশ্যনটোলৈ। 6 নম্বৰ কুৱেশ্যনটোত কৈছে আনন্দৰাম বৰুৱাৰ কৰ্মজীৱনৰ বিষয়ে কেইষাৰিমান বাক্য লিখা। এইটো মই তোমালোকক দি দিছোঁ, ডিছপ্লেটো প'ষ্ট কৰি পেলাই, ভিডিঅ'টো প'ষ্ট কৰি পেলাই লিখি লোৱা। অ'কে ষ্টুডেণ্ট, আশা কৰোঁ তোমালোকে লিখি লোৱা। এতিয়া 7 নম্বৰ কুৱেশ্যনটোলৈ। এইটো আমাক মিলাব দিছে। ঠিক আছে, মই মিলাই থৈ দিছোঁ তোমালোকৰ কাৰণে। অধ্যাপ খাইটো কি হ'ব? নেৰা নেপেৰাকৈ লাগি থকা কাৰ্য। মন্থনটো মথা বা ঘোটা কাৰ্য। সুখ্যাতিটো সুনাম যশস্যা। জাকত জিলিকা অতি শুৱনি বহুতৰ মাজত চকুত পৰা। অৱদানটো বৰঙণি বা অৰিহণা। সংকল্পটো কোনো কাম কৰিবলৈ দৃঢ় ইচ্ছা। অপ্ৰত্যাশিতটো আশা নকৰা। পাছত প্ৰতিযোগীটো প্ৰতিদ্বন্দ্বী। নিযুক্তিটো কামত লগোৱা, কামত নিয়োগ কৰা, আৰু মনীষীটো জ্ঞানী। ঠিক আছে, এতিয়া আমি 8 নম্বৰ কুৱেশ্যনটোলৈ। 8 নম্বৰ কুৱেশ্যনটো ইমান ইম্পৰ্টেণ্ট নহয়, নালাগে। 9 নম্বৰ কুৱেশ্যনটো আমি চাওঁ। 9 নম্বৰ কুৱেশ্যনটোত খালী ঠাই পূৰ কৰিব লাগে। ক নম্বৰটো হ'ল কালি মই গুৱাহাটীলৈ গৈছিলোঁ। খ নম্বৰটো হ'ব কাইলৈ আমাৰ ঘৰলৈ ৰমেন আহিব। গ নম্বৰ কুৱেশ্যনটো হ'ল ল'ৰাবিলাকে খেলপথাৰত বল খেলিছে। অ'কে, হৈ গ'ল। এতিয়া 10 নম্বৰ কুৱেশ্যনটো নালাগে আমাক। 11 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, বহুত ইম্পৰ্টেণ্ট, পৰীক্ষাত আহিব পাৰে। চেষ্টাৰ অসাধ্য একো নাই, কথাষাৰ বহলাই লিখা। ইয়াৰ উত্তৰটো চোৱা, মই তোমালোকক স্ক্ৰীণত দি দিছোঁ, প'ষ্ট কৰি লিখি লোৱা। ঠিক আছে, লিখিলা। এতিয়া বাকী 12, 13, 14, 15 এই যিমানবোৰ কুৱেশ্যন আছে সেইবোৰ ইম্পৰ্টেণ্ট নহয়। পাৰিলে তোমালোকে এইসমূহ পদ্মনাথ গোহাঁই বৰুৱা
পদ্মনাথ গোহাঁই বৰুৱা আৰু সীতানাথ ব্ৰহ্ম চৌধুৰী এই দুজনৰ বিষয়ে যে দিয়া আছে এইবোৰ চাবা ইয়াৰ পৰা সৰু সৰু 1 নম্বৰীয়া কুৱেশ্যন বনিব পাৰে আজিৰ ভিডিঅ'টোত ইমানেই নেক্সট ভিডিঅ'টোত মই আৰু এটা চেপ্টাৰৰ বিষয়ে ডিছকাছ কৰিম ঠিক আছে তো কিপ ছাপৰ্টিং কিপ লাভিং বাই বাই